নমস্কাৰ মই মজিত ৰ আপোনালোকে সাবল আৰম্ভ কৰিছে আমি চলন হেল্প ইউটিউব চেনেল বন্ধুসকল বৰ্তমান সময়ত বৰ্ধিত কৰোনা সংক্ৰমণৰ প্ৰতি অসমত যি নেকি হাইণ্ডৱাইন বা কাৰ্ফিউ ঘোষণা কৰা হৈছে এই কাৰ্ফিউ কিন্তু লকডাউনতকৈ কোনো গুণে কম নহয় যদিও অসম চৰকাৰে আনুষ্ঠানিকভাৱে লকডাউন ঘোষণা কৰা নাই কিন্তু বৰ্তমান সময়ত কিন্তু অসমত এক কথাত ক'বলৈ গ'লে অঘোষিত লকডাউন চলি আছে লকডাউনতকৈ কোনো গুণেই এই নীতি নিয়ম কম নহয় আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে অসমবাসীয়ে এই লকডাউন বা কাৰ্ফিউৰ পৰা কেতিয়া মুক্তি লাভ কৰিব এই সন্দৰ্ভত পোন প্ৰথমবাৰৰ বাবে মুখ খুলিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হয় কিছু সময় পূৰ্বে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জনাইছে যে অসমত কেতিয়াৰ পৰা আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব বা অসমৰ মানুহে কেতিয়া এই লকডাউনৰ পৰা মুক্তি লাভ কৰিব আজি মই আপোনালোকক এইটো বিষয়ক লৈ সবিশেষ আপোনালোকক এইটো ভিডিঅ'টো জনাই দিম খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ' দেখিবলৈকে চাই থাকিব আৰু বন্ধুসকল যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন মই সকলো এতিয়া আগত আপোনাৰ মোবাইলত যায় বন্ধুসকল বৰ্তমান সময়ত যি নেকি অসমত কাৰ্ফিউ চলি আছে এই কাৰ্ফিউ সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনাইছে যে অহা 7 জুনৰ পৰা অসমত কিছু পৰিমাণে বা সামান্য পৰিমাণে আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব পাৰে 7 জুনৰ আগত কিন্তু এই আনলক প্ৰক্ৰিয়া কৰাটো সম্ভৱ নহয় একেবাৰে সকলোবোৰ খুলি দিয়া নহয় 7 জুনৰ পৰা সামান্য পৰিমাণে আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব পাৰে অসমত আৰু 15 জুনৰ আগত কিন্তু সম্পূৰ্ণ আনলক প্ৰক্ৰিয়া সম্ভৱ নহয় সেয়েহে 15 জুনৰ পিছত পৰিস্থিতি চাই পেলাই সিদ্ধান্ত লোৱা হ'ব বা অসম চৰকাৰে সিদ্ধান্ত ল'ব যে অসমত আনলক প্ৰক্ৰিয়া বা সম্পূৰ্ণভাৱে আনলক প্ৰক্ৰিয়া কৰা হ'বনে নাই বন্ধুসকল আপোনালোকে নিশ্চয়তে বুজি পাইছে অহা 7 জুনৰ পৰা অসমত সামান্য পৰিমাণে আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু যদি পৰিস্থিতি উন্নত হয় তেতিয়াহ'লে 15 জুনৰ পিছত সম্পূৰ্ণ আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব পাৰে অৰ্থাৎ স্বাভাৱিক জনজীৱন বা জীৱন যাত্ৰা পুনৰবাৰ আৰম্ভ হ'ব পাৰে অসমত।